নমস্কাৰ পুনৰ এবাৰ স্বাগতম জনাইছোঁ জিঅ'গ্ৰাফীৰ উন্নতিৰ পাৰ্টলৈ প্ৰথম পাৰ্টটোত বহুত মৰম দিয়াৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে যদি জিঅ'গ্ৰাফীৰ প্ৰথম পাৰ্টটো চোৱা নাই চাব আৰু এইটো হৈছে ছেকেণ্ড পাৰ্ট গতিকে জিঅ'গ্ৰাফীৰ যিকেইটা কুৱেশ্যন আহিছে আপোনালোকে বিশ্বাসী বন্ধুত ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক আপোনালোকে সদায় পাই আহিছে আৰু সদায় পাব গতিকে আমি বহুকেইটা ছিৰিজ অলৰেডি ডিছকাছ কৰিছোঁ চ'চিয়েল ছিৰিজ চলি আছে লুচেন জিকে ছিৰিজ আছে আছেমাৰ বুকৰ ছিৰিজ আছে অলৰেডি যিবিলাক ইম্পৰ্টেণ্ট এদিৰ কাৰণে গোটেইবোৰ আমি ডিছকাছ কৰিছোঁ যদিহে আপোনালোকে আমাৰ সকলোবোৰ পি ডি এফ বিচাৰে এতিয়ালৈকে পি ডি এফবোৰ ক্ৰয় কোৱা নাই মাত্ৰ নাইণ্টি নাইন ৰুপিজ পে' কৰি আমাৰ পি ডি এফবোৰ ল'ব পাৰে যদি পি ডি এফ লাগে আপোনালোকে মোক কমেণ্ট কৰিব চ' আৰম্ভ কৰিবলৈ ওলাইছোঁ আজিৰ প্ৰথমটো কুৱেশ্যনৰে প্ৰথমটো কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় মন দিব ইংলিছ আৰু অসমীয়াত দুইটাতে আছে অ'কে ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং ডিষ্ট্ৰিক্ট হেজ দ্য মেক্সিমেম ৰাবাৰ প্লেণ্টেচন ইন আছাম তলৰ কোনখন জিলাত অসমত সৰ্বাধিক ৰবৰ বাগিচা আছে এনচাৰবোৰ কমেণ্ট কৰিবলৈ ট্ৰাই কৰিব কুৱেশ্যনটো স্ক্ৰীণশ্বট মাৰি লওক এইকেইটা হৈছে অপশ্যন ইয়াৰ ভিতৰত ক'ত ৰবৰ বাগিচা আছে কওকচোন কোনখন ডিষ্ট্ৰিক্টত কাৰচাৰটো কি হ'ব কাৰচাৰটো হৈছে গোৱালপাৰা গোৱালপাৰাত আপোনাৰ কি আছে ৰবৰ বাগান আছে গতিকে অপশ্যন বি এছ এ ৰাইট এনচাৰ নেক্সট কুৱেশ্যনটো হৈছে হুইচ ফৰেষ্ট ইজ অফটেন নৌন এজ এমাজন অফ দ্য ইষ্ট কোনখন অৰণ্যক পূবৰ আমাজন বুলি জনা যায় আমাৰ পূবৰ আমাজন বুলি ইয়াৰ ভিতৰত কোনখন অৰণ্যক জনা যায় এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু তিৰিকি কুৱেশ্যন প্ৰায় কমন এ ডিৰ এক্সামৰ লগতে বিভিন্ন ধৰণৰ কম্পিটিভ এক্সামত সুধি থাকে কিন্তু পূবৰ আমাজন বুলি ইয়াৰ ভিতৰত কোনখনক জনা যায় কাৰ্ক এন্সাৰ হৈছে দিহিং পাটকাই দিহিং পাটকাই যিখন অৰণ্য আছে ইয়াক পূৱৰ আমাজন বুলি জনা যায় মনত ৰাখিব কুৱেশ্যনটো মই আকৌ কৈছোঁ কোনখন অৰণ্যক পূৱৰ আমাজন বুলি জনা যায় দিহিং পাটকাই শুদ্ধ উত্তৰটো হৈছে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ দা অনলি ৰামচাৰ ছাইট দীপৰ বিল ৱাজ ডিক্লেয়াৰ্ড এ বাৰ্ড চেঞ্চুৰী ইন ৱেচ ইয়াৰ একমাত্ৰ ৰামচাৰ স্থান দ্বীপৰ বিল কোন বছৰত চৰাই অভয়ণ্য হিচাপে ঘোষণা কৰা হৈছিল এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন ৰিপিট হৈ থাকে এইটো কুৱেশ্যন যে আমাৰ একমাত্ৰ ৰামচাৰ ছাইট কোনটো তেন্তে হ'লে মনত ৰাখিব দ্বীপৰ বিল হৈছে আমাৰ ৰামচাৰ ছাইট কিন্তু কেতিয়া ঘোষণা কৰা হৈছে দীপৰ বিলক বাৰ্ড চেঞ্চৰী হিচাপে য়েছ কোন চনৰ ঘোষণা কৰা হৈছে কমেণ্ট কৰিব ক্লাছবোৰ কৰি কেনেকুৱা লাগিছে আমাৰ জনাবলৈ নাপাৰিব ইয়াৰ কাৰেক্ট এন্সাৰটো হৈছে দ্বীপৰ বিল দুহেজাৰ দুই চনত ঘোষণা কৰা হৈছে টু থাউজেণ্ড টু মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইচ ইজ দ্য লাষ্ট নৰ্থ বেংক ট্ৰিবিউটৰী অৱ ব্ৰহ্মপুত্ৰ উইডিন আছাম অসমৰ ভিতৰত ব্ৰহ্মপুত্ৰ উত্তৰ পাৱাৰ অন্তিমখন উপনয় কোনখন ব্ৰহ্মপুত্ৰ উত্তৰ পৰাৰ অন্তিমখন উপনয় বুলি ক'লে ইয়াৰ ভিতৰত কোনখনক জনা যায় শুদ্ধটোত হৈছে শংকোচ কোনখনক জনা যায় সংকোচক জনজায় অ'কে অপশ্যন দি দিছে ৰাইট এনচাৰ কোনে কোনে অপশ্যন দি লিখিছে শুদ্ধ লিখিছা আৰু নেক্সট কুৱেশ্যনটো আহিছোঁ হুইচ অফ দ্য ফলিং ট্ৰিজ প্ৰভাইডছ ৰ মেটেৰিয়েল ফৰ দ্য প্লাইউড ইণ্ডাষ্ট্ৰি গতিকে তলৰ কোনটো গছে প্লাইউড উদ্যোগৰ বাবে কেঁচামাল যোগান ধৰে আগতে প্লাইবৰ্ডৰ ইমান চাহিদা নাছিলি বৰ্তমান সময়ত আপোনালোকে য'তেই গৈ থাকে আপোনালোকে দেখিব যে ঘৰত বেছিভাগ প্লাইবৰ্ড ব্যৱহাৰ কৰে গতিকে ইয়াৰ ভিতৰত প্লাইবৰ্ডৰ ক'ৰ পৰা সৃষ্টি হয় বা প্লাইবৰ্ড সৃষ্টি হোৱা গছডালৰ নাম কি কাৰ্গেঞ্চাৰ হৈছে হোলু গছ অকে হোলং গছটো হৈছে আমাৰ ষ্টেটটিৰ কেতিয়াবা সুধিব পাৰে আমাৰ ষ্টেটটিৰ কি হুলু গছ মই অলৰেডি বহুকেইটা ক্লাছত ডিচিছ কৰিছোঁ এতিয়া হোলুং গছৰ পৰাই কি হয় প্লাইউড উদ্যোগ উদ্যোগ তৈয়াৰ কৰা হয় বা প্লাইউড তৈয়াৰ কৰা হয় কেঁচামাল যোগান ধৰা হয় হোলং গছৰ পৰা মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ দ্য এলিফেণ্ট কনজাৰ্ভেশ্যন এক্ট ৱাজ পাছড ইন হুইচ ইয়াৰ কোন চনত হাতী সংৰক্ষণ আইনখন গৃহীত হৈছিল আপোনালোকে জানে হাতী সংৰক্ষণ আইন এইটো বহুত ইম্পৰ্টেণ্ট এলিফেণ্ট কনজাৰ্ভেশ্যন এক্ট কেতিয়া আহিছিল কোন চনত আহিছিল য়েছ এভৰি ওৱান জানিও সকলোৱে জনাতো অতিকৈ প্ৰয়োজনীয় নাই এইটিন চেভেণ্টি নাইনত এই এক্টখন আহিছিল কেতিয়া এইটিন চেভেণ্টি নাইন অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আমি ডিছকাছ কৰি আছোঁ নেগলেক্ট নকৰিব ভিডিঅ'টো যিমান পাৰে শেষলৈকে চাব অ'কে বৰিং নহ'ব দেই নেক্সট কুৱেশ্যন ওলাই আহিছোঁ এভৰিগিন চেমি এভৰিগিন এণ্ড ডিচিডিয়াছ ফৰেষ্ট আৰ ফাউন ইন হুইচ ডিষ্ট্ৰিক্ট অফ আছাম চিৰসেউজ অৰ্ধ চিৰসেচ আৰু পৰ্ণপাতি অৰণ্য অসমৰ কোনখন জিলাত পোৱা যায় ইয়াৰ ভিতৰত কোনখন জিলাত পোৱা যায় ইয়াৰ ভিতৰত কাই কেঞ্চাৰটো হৈছে নৰ্থ কাছাৰ হিলছ ক'ত পোৱা যায় নৰ্থ কাছাৰ হিলছত পোৱা যায় গতিকে মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইচ ট্ৰিভিটৰী অৱ ব্ৰহ্মপুত্ৰ ইজ দ্য লাৰ্জেষ্ট ব্ৰহ্মপুত্ৰৰ কোনখন উপনৈ আটাইতকৈ ডাঙৰ এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট যে ব্ৰহ্মপুত্ৰৰ কোনখন উপনৈ আটাইতকৈ ডাঙৰ অপচন ডি আছে অপশ্ন এ জিয়া ভৰালি অপশ্যন বি কপিলি অপশ্যন চি চুৱনখি অপশ্যন ডি ধনচুৰী ইয়াৰ ভিতৰত কায় কেঞ্চাৰ কোনটো হ'ব মই কৈ দিছোঁ কাৰ কেঞ্চাৰ হৈছে শুৱনশিৰি মনত ৰাখিব অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইচ অফ দ্য ফলয়িং ইজ এ বায়'চিফাৰ ৰিজাৰ্ভ ইন আছাম তলৰ কোনটো অসমৰ জৈৱ মণ্ডল সংৰক্ষিত বনাঞ্চল ইয়াৰ ভিতৰত জৈৱ মণ্ডল সংৰক্ষিত বনাঞ্চল অসমৰ ভিতৰত কোনখন হ'ব পাৰে বহুত ইম্পৰ্টেণ্ট কয় হ'ল কুৱেশ্যন গেট ফ'ৰৰ কাৰণে এইখন পেপাৰ বহুত ইম্পৰ্টেণ্ট যদি পি ডি এফটো লাগে আপোনালোকে যদি পি ডি এফটো ল'ব বিচাৰে এতিয়াও সময় আছে নাইণ্টিন নাই হাইড্ৰেড পে' কৰি আপোনালোকে হোৱাটছআপত মোক কণ্টেক্ট কৰিব পি ডি এফটো পাই যাব ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে ব'থ এ আৰ বি এ আৰ বিত কি আছে মানৱ আৰু ডিব্ৰু চইকীয়া এই দুটা শুদ্ধ উত্তৰ গতিকে এ আৰ অবি হৈছে শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো ওলাইছোঁ হুইচ ৱাইল্ড লাইফ চেঞ্চুৰী হেজ বিন নেইমড আফটাৰ দা ইম্পৰ্টেণ্ট এনিমেলছ ফাউণ্ড ইয়াৰ তাত ক'ত পোৱা যায় গুৰুত্বপূৰ্ণ জীৱ জন্তু নামে কোনখন বন্য বন্য অভয়াৰণ্য নামকৰণ কৰা হৈছে ইয়াৰ ভিতৰত কোনখন অভয়াৰণ্য সেই জীৱটোৰে নামকৰণ কৰা হৈছে অলৰেডি এইটো কুৱেশ্যন মই প্ৰায় চাৰিটামান ভিডিঅ'ত আমি ডিছকাছ কৰিছোঁ এতিয়া হয়তো আপোনালোকৰ মনত থাকিব লাগিব যে কাৰ্গে এন্সাৰটো কোনটো হৈছে কাৰ্গে এন্সাৰটো হৈছে গিবন গিম্বন ৱাইল্ড লাইফ চেঞ্চী এই গিবন যিটো জন্তু তাৰ দ্বাৰাই আপোনাৰ সেই অৰণ্যখনৰ নাম হৈছে অ'কে নেক্সট কুৱেশ্যনটো ওলাইছোঁ ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক ইজ ফেমাছ ফৰ হুইচ অফ দ্য ফলয়িং এনিমেলছ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান তলৰ কোনটো প্ৰাণীৰ বাবে বিখ্যাত আমি ডিব্ৰু চৌখোৱা ৰাষ্ট্ৰীয় উদ্যানখন দেখিছোঁ গতিকে কোনটো প্ৰাণীৰ বা কোনটো জীৱ জন্তুৰ বাবে ইয়াত বিখ্যাত গতিকে এইটো হৈছে হোৱাইড উইং উদ্দাক অ'কে কোনটো হোৱাইট উইন উদাক যাক চৰাই দেওহা বুলি কোৱা হয় চৰাইৰ ক্ষেত্ৰত বাবে বিখ্যাত গতিকে দেওহা হৈছে আমাৰ ৰাজ্যিক পক্ষী এইটো মনত ৰাখিব অসমৰ ৰাজ্যিক পক্ষী হৈছে দেওহা এইটো মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হোৱাট ইজ দ্য নেম অফ দ্য ব্ৰহ্মপুত্ৰ আফ্টাৰ এণ্টাৰিং বাংলাদেশ বাংলাদেশত প্ৰৱেশ কৰাৰ পিছত ব্ৰহ্মপুত্ৰৰ নাম কি হয় পৰে অলৰেডি মই বহুকেইটা ক্লাছত ডিছকাছ কৰিছোঁ এতিয়া আৰু ৰিভাইজ কৰা সময় গতিকে যিকেইটা ক্লাছত ডিছকাছ কৰিছোঁ সেইকেইটাই কুৱেশ্যন মই দুটামান আকৌ ৰিপিট দিছোঁ যাতে তোমালোকৰ মাইণ্ডটো ফ্ৰেছ হৈ যায় আৰু তোমালোকৰ কুৱেশ্যনটো যাতে তোমালোকৰ মাইণ্ডত ছেভ হৈ যায় অ'কে ইয়াৰ কাৰ্ট এনচাৰ হৈছে ব্ৰহ্মপুত্ৰ যেতিয়া আমাৰ ইয়াৰ পৰা গৈ যেতিয়া বাংলাদেশত এণ্টাৰ কৰে তেতিয়া বাংলাদেশত ব্ৰহ্মপুত্ৰৰ নাম হৈ গৈ যমুনা সেইটো মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হোৱাট ইজ দ্য চাইণ্টিফিক নেম অফ দ্য চাল ট্ৰে শাল গছ চিনি পাইছে বহুতে শাল গছ এইটো স্পেলিং ভুল কৰি দিছে এইটো তালিব্যসহ হ'ব লাগে শাল গছৰ বৈজ্ঞানিক নাম কি শাল গছৰ বৈজ্ঞানিক নাম কি কোনে জানে শাল গছৰ বৈজ্ঞানিক নাম কি কমেণ্ট কৰাচোন য়েছ শালগছৰ বৈজ্ঞানিক নাম হৈছে স্বৰে ৰাৱস্থা অ'কে স্বৰে অৱস্থা মনত ৰাখিব শালগছৰ বৈজ্ঞানিক নাম কেতিয়াবা আহিব পাৰে স্বৰে ৰাৱস্থা মানে কি এই স্বৰে ৰাৱস্থাৰ অসমীয়া নাম কি কেতিয়াবা সুধিব পাৰে শালগছ মনত ৰাখিব অ'কে নেক্সট কুৱেশ্যনটো আহিছোঁ হুইচ ৰিভাৰ ফ্ল' থ্ৰ' নামেৰি নেশ্যনেল পাৰ্ক কোনখন নদী নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে বৈ গৈছে নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে কোনখন নদী বৈ গৈছে বাৰু আনুমানিক ধাৰণা এটা কৰাচোন আৰু শেষত তোমালোকে কিমান নম্বৰৰ পৰা মোক কমেণ্ট কৰিবলৈ নাপাহৰিব দেই বহুতে পাহৰি যায় ইয়াৰ কাৰেক্ট এন্সাৰ হৈছে ইয়েস কারার হয়েছে জিয়া ভরা জিয়া ভরালি এখন নামের রাষ্ট্রীয় উদ্যানের মধ্যে পড়েছে নেক্সট কুয়েশন টা আসুন নেক্সট কুয়েশনটা হচ্ছে হাট ইজ দা এভারস্ট রেইনফল রিকুয়েড বাই দ্য ট্রপিক্যাল এভারগ্রীন ফরে গ্রীষ্ম মন্দিরের শিরৌ অরণ্যের প্রয়োজনীয় গড় বরষুণর পরিমাণ কিমাণর বরষুণ হব লাগে কার্ক এন্সার হয়েছে অ্যবভ টু হান্ড্রেড সেন্টিমিটার ওকে মন রাখি নেক্সট কুয়েশন তো লাগে হুইস অফ দ্য ফলিং কামস আন্ডার ৰিপেৰিয়েণ্ট ভেজিটেচন তলৰ কোনটো নদীৰ পাৰৰ গছ গছনিৰ অধীনত আহে ইয়াৰ ভিতৰত নদীৰ পাৰৰ গছ কোনটো বাৰু যিটো নদীৰ পাৰত থাকে সেইটো আপোনালোকে হয়তো যদি আপোনালোকে গাঁৱৰ বাসিন্দা হয় তেনেহ'লে আপোনালোকে অনুমান কৰিব পাৰিছে এক এনচাৰ হৈছে ই কৰা ই কৰা নদীৰ পাৰত বেছিভাগ থাকে গতিকে অপশ্যন চি ইচাৰ্ড এনচাৰ নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ হুইচ ইজ দ্য অনলি ৰেইনফৰেষ্ট ইন আছাম অসমৰ একমাত্ৰ বৰ্ষাৰণ্য কোনখন ইয়াৰ ভিতৰত অসমৰ একমাত্ৰ বৰ্ষাৰণ্যখনৰ নাম কেতিয়াবা সুধিব পাৰে কোনখন হ'ব পাৰে য়েছ অসমৰ একমাত্ৰ বৰ্ষাৰণ্যখন হৈছে দিহিং পাটকাই ৰেইনফৰেষ্ট মনত ৰাখিব নেক্সট কুৱেশ্যনটো ওলাইছোঁ দ্য ফাউণ্ডাৰ অফ আছাম হেজ এফেণ্টিটি উইথ হুইচ গ্ৰপ অসমৰ প্ৰাণী জগতৰ কোনটো গোটৰ লগত আত্মীয়তা আছে অসমৰ প্ৰাণী জগতৰ কোনটো গোটৰ লগত আত্মীয়তা আছে কাৰেক এন্সাৰ হৈছে ইনডু চাইনিজ অ'কে ইনডু চাইনিজ মনত ৰাখিব অপশ্যন চি চাইট এনচাৰ নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ হাউ মেন টাইগাৰ ৰিজাৰ্ভ আৰ ডি আৰ ইন আছাম অসমত কিমান বাস সংৰক্ষিত বনাঞ্চল আছে বৰ্তমানলৈকে অসমত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন কিমানখন আছে অসমত চাৰিখন আছে মনত ৰাখিব নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ হুইচ ইজ দ্য লাষ্ট ট্ৰিবিউটৰী অফ ব্ৰহ্মপুত্ৰ গতিকে অসমত বাস সংৰক্ষণৰ চাৰিখন আছিল কিন্তু বৰ্তমান পাঁচখন হৈছেগৈ আপোনালোকে চাই ল'ব অ'কে জাইগাৰ ৰিজাৰ্ভ কেইখন আছে বৰ্তমান আপোনালোকে মোক এইটো কমেণ্ট কৰিব আগতে চাৰিখন আছিলে এতিয়া আপোনালোকে কেইখন আছে মোক কমেণ্ট কৰিব নেক্সট কুৱেশ্যন টোলৈ আহিছোঁ হুইচ ইজ দা লাষ্ট ৰিবিটৰ অফ ব্ৰহ্মত্ৰ ব্ৰহ্মত্ৰ শেষৰ উপনয় কোনখন ব্ৰহ্মপুত্ৰ শেষৰ উপনয় বুলি ক'লে কেতিয়াবা পৰীক্ষাত আহিব পাৰে তিষ্টা তিষ্টা হৈছে ব্ৰহ্মুত্ৰ শেষৰ উপনয় অকে নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ হুইচ ট্ৰিছ ইজ ৱাইল্ডলি ফাউণ্ড ইন এ ডিচিডিয়াছ ফৰেষ্ট পৰ্ণপাতী অৰণ্যত কোনটো গছ বহুলভাৱে পোৱা যায় ইয়াৰ ভিতৰত কোনটো গছ বা কোনডাল গছ পৰ্ণপাতী উদ্ভিদত বহুলভাৱে পোৱা যায় পোৱা যায় পৰ্ণপাটী অৰণ্যত ইয়াৰ কাৰ্গে এন্সাৰ হৈছে খালগছ শাল গছ প্ৰচুৰ পৰিণে পোৱা যায় নেক্সট কুৱেশ্যনটো ওলাইছোঁ হুইচ ইজ দ্য ষ্টেটৰি অফ আছামাত্ৰ ডিছকাছ কৰিছোঁ মই কোনটো অসমৰ ৰাজ্যিক গছ অলপ আগতে কৈছোঁৱেই এইটো কুৱেশ্যন আৰু নক'লেও হ'ব হোলং গছ হয়নে হলোং গছ নেক্সট কুৱেশ্যনটো ওলাইছোঁ হাউ মেনি এলিফেণ্ট ৰিজাৰ্ভ আৰ ডিয়েৰ ইন আছাম অসমত কিমান এটা হাতী সংৰক্ষিত বনাঞ্চল আছে অলৰেডি আমি ডিছকাছ কৰিছোঁ কেইজনী অসমত পাঁচখন আছে নেক্সট কুৱেশ্যনটো ওলাইছোঁ হুইচ ৱাইল্ড লাইফ চেঞ্চুৰি ইজ অলছ নৌন এজ মিলো ৰয় বাফেল' চেঞ্চুৰী কোনখন বন্যপ্ৰাণ্য অভয়ণ্যক মিলো ৰয় বাফেল' অভয়াৰণ্য বুলি জনা যায় বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন কোনখন অভয়াৰণ্যক জনা যায় য়েছ কাৰ এন্সাৰ হৈছে পফা পফা অৰণ্যক অ'কে চ' আমি অলৰেডি কেইটা কুৱেশ্যন ডিছকাছ কৰিলোঁ লাষ্ট কুৱেশ্যন হৈছে হুইচ ডিষ্ট্ৰিক্ট হেজ দ্য হায়েষ্ট কণ্টেনেশ্যন অফ ফৰেষ্ট ইন আছাম অসমৰ কোনখন জিলাত বনাঞ্চলৰ হৰ্ণত্ব সৰ্বাধিক আছে অসমৰ কোনখন জিলাত বনাঞ্চলৰ শৰ্ণত্ব সৰ্বাধিক আছে কাৰ এনাৰ হৈছে কাৰ্বি আংলং অকে চ' এতিয়ালৈকে আমি টুৱেণ্টি ফাইভ এটা কুৱেশ্যন ডিছাছ কৰিলোঁ কোনে কোনে টুৱেণ্টি ফাইভ পাইছা মোক কমেণ্ট কৰিব মাত্ৰ দহ মিনিট সময় যদি তোমালোকে খৰচ কৰিছে তেনেহ'লে বহুকেইটা কুৱেশ্যন জানিব পাৰিছা অকে ভিডিঅ'টো চাই যদি যাব লাগিছিল লাইক কমেণ্ট চাই লগতে আমাৰ বিশ্বাস শিমতী চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আজিলৈকে মানে অন্য এটা ভিডিঅ'টো আগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম